আসনি একেখনে পিছে উদ্বোধন হল দুবারকৈ উদ্বোধকও একেজন তেও যোৰহাট লোকসভা সমষ্টিৰ সাংসদ তপন কুমাৰ গগৈ শিৱসাগৰ নগৰখন আলোকিত কৰিবলৈ 22টা হাইমাক্স লাইট স্থাপনৰ আসনি লৈছিল 20 ফেব্ৰুৱাৰী 2020 শিৱৰাত্ৰিৰ আগমুহূৰ্তত সাংসদ তপন কুমাৰ গগৈয়ে উদ্বোধন কৰিছিল দুটা হাইমাক্স লাইট বাকীকেইটা লাইট সোনকালেই জ্বলিব বুলি কথা দিছিল তেওঁ কিন্তু মাৰ্চ এপ্ৰিল মে মাহ গ'ল ইয়াৰ মাজতেও গ'ল লকডাউন লগতে অন্ত পৰিল আঁচনি ৰূপায়ণৰ দায়িত্বত থকা পৌৰসভাৰ ম্যাদ তিনি মাহৰ পিছত পুনৰ একেখন আঁচনিকে উদ্বোধন কৰে সাংসদ তপন কুমাৰ গগৈয়ে এইবাৰ আকৌ উদ্বোধন কৰে 7টা হাইমাক্স সাংসদগৰাকীৰ মন্তব্য বাকী লাইট জ্বলিব 21 জুনতহে এতিয়া প্ৰশ্ন হয় 22টা লাইট সক্ৰিয় কৰিবলৈ পৰিৱৰ্তনকামী চৰকাৰে আৰু কিমান সময় ল'ব নে প্ৰতি তিনি মাহৰ মূৰে মূৰে এটাকৈ হাইমাক্স লাইট সক্ৰিয় কৰি সাংসদ তপন কুমাৰ গগৈয়ে 22টা লাইট 22 বাৰ উদ্বোধন কৰিব শিৱসাগৰৰ পৰা পাৰ্শ্বজ্যোতি গগৈ নৰ্থ ইষ্ট নাও